দেখা আছে আমার স্কিন এটা সব দিয়ে সিঙ্গিটে লাগালো হ্যালো গুড মর্নিং কি খবর আপনাদের আগা করে সকলে ভালো কুশলে আছে আমিও আছো বাৰু আৰু ইয়া জিমৰ পৰা ডাইৰেক্ট কিচেনত কাৰণ ভাবিলো যে কি ব্ৰেকফাষ্ট অকণমান আগবঢ়াই থওঁ নহলে মানে ইমান মানুহ তো মোৰ কাৰণে আৰু তেওঁলোকে মানে ভোকত থাকি যাব কাৰণ মই অলৰেডি এক্সাৰচাইজ কৰোঁতে আজি বহুত দেৰি হৈয়ে গ'ল তো এতিয়া আমি ছিলেকচাৰ নামৰ আকৌ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি মৰ্ণিং ব্ৰেকফাষ্টত মই বনাব গৈ আছোঁ অকণমান ইউনিক কিবা এটা মানে বহুত বছৰ হ'ল নাই খোৱা তো ভাবিলোঁ যে কি আজি যিহেতু বনাই আছোঁ তো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আৰু আজি বনাম মই বৰা চাউলৰ জলপান যিটো খুব ফেমাছ জলপান হয় আমাৰ অসমৰ তো এই বৰা চাউল আছিলে বিহুৰে কিন্তু দেখিলে যে কি বেয়া হোৱা নাই চ' ভাবিলোঁ কি তাকে বনাওঁ তো দুকাপ বৰা চাউল লৈছোঁ দুকাপ নহয় একচুৱেলি দুবাতি বৰা চাউল লৈছোঁ আৰু এইখিনি অকণমান টাইম তিয়াই থ'ব লাগিব একচুৱেলি ৰাতিয়ে তিয়াই থ'ব লাগে কিন্তু মই মানে কি বেছি টাইম তিয়াই নথওঁ বোলো অকণমান টাইমেই থৈ দিওঁ কাৰণ যিহেতু মই সিজামেই ৰাতি তিয়াই থ'লেও ভাল বা ৰাতিপুৱা তিয়াই থ'লেও একো প্ৰব্লেম নাই আধা ঘণ্টা এক ঘণ্টামান তিয়াই থ'লেই হ'ল তো এইখিনি ধুনীয়াকৈ ধুই মেলি তিয়াই থ'ম আৰু দেখিছেনে বৰা চাউলৰ ইমান লেতেৰা ওলাই নহয় মানে যিমানবাৰে ধুই আছোঁ সিমানবাৰে মানে লেতেৰা পানী ওলাই আছিলে তো তাৰপিছত যেতিয়া চাফা পানী ওলালে অকণমান অকণ তো বোলো এইখিনি অকণমান টাইম তিয়াই থৈ দিওঁ আৰু তাৰপিছতে ইয়াত দিবলৈ নাৰিকল এটাও ৰুকি লওঁ আৰু যিহেতু মোৰ তাত ৰোকনি নাই চ' নাৰিকলখিনি মই মিক্সাৰতে দি ল'ম ধুনীয়াকৈ ওলাই লৈ এয়া দেখিছেই নহয় নাৰিকলটো মানে ধুনীয়াকৈ ফালি লৈ মেলি ইয়াৰ টুকুৰা টুকুৰাবোৰ ওলাই কলাখিনিও ওলাই দিছোঁ বাৰু কাৰণ মানে কি ক'ম গ্ৰাইণ্ডাৰ দিয়াৰ লগে লগে গোটেই কলা বাকলিবোৰ মিক্স হৈ গ'লে ভাল নালাগে নহয় চ' ধুনীয়াকৈ কাটি মেলি ওলাই লৈছোঁ আৰু এনেকৈ যে মিক্সাৰত দি মেলি কেতিয়াবা লাড্ডু বনালেও বহুত ভাল লাগে মানে দেখাত ইমান ধুনীয়া বগা ফিনিচিং হয় নহয় মানে আমি যেতিয়া ৰোকনিৰে ৰোকোঁ তেতিয়া ৰোকনিৰে ৰুকিলে মানে কি হয় কেতিয়াবা কলা কলা অকণমান যায়ো কিন্তু মিক্সাৰত দিয়াৰ লগে লগে বহুত বেছি মিহি পেষ্ট এটা হয় তো ইয়াৰ নাৰিকল এনেকৈ মানে ৰোকনিত দিয়াতকৈ যদি মিক্সাৰত মাৰি লৈ পেলাই বনায় লাড্ডুকেইটা ফিনিচিঙো বহুত ধুনীয়া আৰু দেখিবলৈ বহুত ধুনীয়া দেখি একদম গোল গোল মানে তো ইয়াৰ নাৰিকলবোৰৰ দেখিছে না কলা বাকলিখিনিও গোটেইখিনি গুচাই লৈছোঁ আৰু বগা পাৰ্টটো মিক্সাৰত ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম পেষ্ট মানে কি ইয়াত পানী দিব নালাগে দেই ধুনীয়া মানে শুকান গুড়া হয় ইয়াত দেখিছে আৰু আজি বনাম বৰা চাউলৰ জলপান যিহেতু বহুতে চাগে বৰা চাউলটো মানে ভাজিৰ লগত খায় কিন্তু আমাৰ ফালে মানে লোৱাৰ আচামৰ ফালে বৰা চাউলটো আমি এনেকৈয়ে খাওঁ নাজানো যদি লোৱাৰ আচামতো কোনোবাই বেলেগকৈ খায় মই নাজানো দেই কিন্তু আমাৰ ফালে বাৰু এনেকৈয়ে খায় আৰু ইয়াৰ কেৰাহীত দি লৈছোঁ অকণমান ঘিঁ আৰু ঘিতেই যে তিয়াই থৈছিলোঁ চাউলকেইটা সেইকেইটা ধুনীয়াকৈ পানীখিনি সৰিব দি সেইকেইটা অকণমান ভাজি ল'ম ঘিতে ঘি বেছি দিব নালাগে এক চামুচমান দিলে হ'ল মোৰ ঘি মানে শেষেই হৈছিলে বটলটো জাষ্ট অকণমান যি তলত যি লাগি আছিলে সেইখিনিকে ওলাই মেলি দিলোঁ তো এইখিনি ধুনীয়াকৈ ঘিতে অকণমান টাইম ভাজি তাৰপিছত ইয়াত অকণমান অকণমানকৈ পানী দি যাব লাগিব একেবাৰতে পানী দি ভাতৰ দৰে সিজাব নালাগে অকণ অকণ পানী দিলেই হ'ল আৰু এইখিনি অকণমান লৰাই ধুনীয়াকৈ এতিয়া ঢাকি থৈ দিম 10 মিনিটমান আৰু বাৰ বাৰ চাই থাকিব লাগিব কাৰণ বৰা চাউল হয় লাগি যাব পাৰে এনেই আঠা আঠা হয় আৰু বৰা চাউল বুলি ক'লে যদি বহুতে গম নাপায় তেনে এয়া হয় ষ্টিকি ৰাইচ আৰু ষ্টিকি ৰাইচ বহুত ফ্লেভাৰৰ মানে খাব পাৰি বহুত ফ্লেভাৰ দি তো মই এতিয়া বনাই আছোঁ নাৰিকল দি ফেলে মই এবাৰ থাইলেণ্ডত খাইছিলোঁ সেয়া খাইছিলোঁ মেংগ' ষ্টিকি ৰাইচ বহুত বেছিয়ে টেষ্টি আছিলে আৰু ককোনাট মিল্ক দি ফেলে খাইছিলোঁ তো বহুত ভাল লাগিছিলে পিছত ভাবিলোঁ যে কি অ' ষ্টিকি ৰাইচটো আমাৰ ফালেও খায় আমাৰ ফালেওতো এনেকৈ নাৰিকল দি ফেলে খায় চিমিলাৰ বস্তুৱেই হয় আৰু এয়া মই কৈছোঁ ন অকণ অকণ পানী দি থাকিব লাগিব নাৰিকলখিনি দিও মই অকণমান অকণ পানী দিলোঁ আৰু 10 মিনিট ধুনীয়াকৈ সিজিও গৈছে কুকাৰত বনাই দিলে বাৰু শ্বৰ্টকাট হৈ যায় এবাৰতে হৈ যায় কিন্তু মই কুকাৰত দি বনোৱা নাই মানে শ্বৰ্টকাট মাৰিব মন নাই যাৰ আগত যেনেকৈ আইতাহঁতে বনাই আছিলে মোৰ তেনেকৈ মানে সেইটো টেকনিকতে বনালোঁ কেৰাহীত ধুনীয়াকৈ আৰু যিহেতু মানুহ ঢেৰ তো চবৰে কাৰণে অকণ অকণকৈ বাঢ়ি দি গৈছোঁ কাৰণ এওঁলোকে হেনো ভাল পায় নে নাপায় নাজানো কাৰণ এওঁলোক হৈ গ'ল আপাৰ আচামৰ আৰু মই এওঁলোকক কৈছিলোঁ যে কি মই আপোনালোকক লোৱাৰ আচামৰ ষ্টাইলত খুৱাম কাৰণ তেওঁলোকেতো সদায় ভাজি আলু ভাজি বা কিবা এনেকৈ চিকেন টিকেন বস্তু দিহে খায় হেনো মানে ধৰক ভাতৰ টাইপৰ কিন্তু মই কৈছিলোঁ কি আমাৰ ফালে এনেকৈ নহয় আমাৰ ফালে গাখীৰ আৰু গুড় দি ফেলে খায় আৰু ইয়াছ কল দিলেও দিব পাৰে তো মই ইয়াত চবৰে প্লেটত সেইকাৰণে মোৰ ষ্টাইলত বনাই বনাই দিছোঁ আই জাষ্ট হোপ কি চবে যাতে পচন্দ কৰে খাই মেলি আৰু কলো দি দিছোঁ যাক লাগে মানে খাই ল'ব পাৰিব মোৰ পিছে কল নোহোৱাকৈ ডাইৰেক্টকৈ খাই ভাল লাগে গুড় আৰু মানে কি কয় বৰা চাউলখিনি আৰু গাখীৰ দি ফেলে
আৰু মই একদম কি কম আৰু খাটি অসমীয়া ব্ৰেকফাস্ট খোৱা ভাইবছটো আনিবলৈ কলপাতত খালোঁ। তেওঁলোকক নাই দিয়া, তেওঁলোকক ডাইৰেক্ট প্লেটতে দিছোঁ, মইহে জাষ্ট কলপাতত লৈ খাইছোঁ। একদম সেই ভাইবছটো আহি যাব আৰু কালত আগতে যেনেকৈ খাইছিলোঁ। আৰু খাবলৈও সঁচাকৈ বহুত টেষ্টি হয়। যদি খাই পোৱা নাই এবাৰ ট্ৰাই কৰি চাব মিঠাটো, কাৰণ মই জানো আপোনালোক মানে বহুতে চাগে ষ্টিকি ৰাইচটো প্ৰায়ভাগ ভাজি যেনেকৈ খায় মানে ভাজিদৰে খায়, কিন্তু মই যেতিয়াও খাইছোঁ ষ্টিকি ৰাইচ আইতাই মোক বনাই খুৱায় এনেকৈ নাৰিকল দি পেলাই খাবলৈ বহুত টেষ্টি হয়, মিঠা যিটো আৰু। আৰু তাৰপিছতে ব্ৰেকফাষ্ট কৰি মেলি ভাত আগবঢ়ালোঁ। আৰু যিহেতু মানুহ ঢেৰ, মই বোলো মোৰ যদি মানে বেলেগ কামত ব্যস্ত হৈ যাওঁ আকৌ ভাতখিনি ৰৈ যাব, সেয়ে ভাত চাত বনাই মেলিও আগবঢ়াই থ'লোঁ গোটেইখিনি কাম। আৰু এতিয়া মই আজি কৰিম অকণমান স্কিন কেয়াৰ, বহুদিন পিছত সময়ে নাপাওঁ যিহেতু, তো আজি যিহেতু সময় পাইছিলোঁ আৰু মাহীও আছিলে, তো ভাবিলোঁ যে কি অকণ স্কিন কেয়াৰ কৰোঁ। আৰু দেখিছে নহয়, এয়া লৈছোঁ মই এক চামুচ কফি আৰু এক চামুচ চেনিও লৈ লৈছোঁ আৰু অকণমান হালধি, আৰু ইয়াত দিম মই দুচামুচমান দৈ। দৈখিনি মানে অকণমান বেছি পানীয়া হৈ থাকিলে, মানে দুদিনমান হ'ল দৈখিনি ফ্ৰিজত থোৱা, তো পানীয়া হৈ থাকিলে, তো তথাপিও মোৰ চামুচখন বহুত সৰু, এক চামুচ দিলেই হয় ডাঙৰ চামুচ হ'লে। আৰু ধুনীয়াকৈ এইখিনি এটা ঠিক পেষ্ট বনাই ল'ম, মানে পেষ্টটো খুব মিহি হ'ব লাগিব। আৰু এয়া ফেচ পেক মানে গ্ল'য়িং স্কিনৰ কাৰণে খুবেই ভাল হয়, তো মই আগতেও লগাই পাইছিলোঁ, খুব ভাল পাইছোঁ। আৰু এইবাৰ ভাবিলোঁ যে কি মাহীকো লগাই দিওঁ, হোপ তেওঁ মানে ভাল পায় যাতে। আৰু এয়া মাহীক লগাই দিয়া হ'ল, এতিয়া লগাম মই। মোৰ ব্ৰাছ নাই একচুৱেলি, তো হাতেৰে লগাব লাগিব। ব্ৰাছ আছে কিন্তু বেছি মোটা, তো লগাবলৈ কমফৰ্ট নহয়, চ' হাতেৰে। কি হৈছে মাহী, দৈটো বেছি হ'ল নেকি? দৈ বেছি হৈছে, এইখিনি 10 মিনিট লগাই থৈ আকৌ মেছাজ কৰিব লাগে। এতিয়া মেছাজ নকৰোঁ বাৰু, জাষ্ট 10 মিনিটমান থৈ দিম এনেকৈ। বা কিমান দিন মূৰত ফেচ পেক লগাই আছোঁ, সময়ৰ অভাৱ। সেই আপোনালোক আহোঁতে এবাৰ যে লগাইছিলোঁ, সেই তেতিয়াই ডিঙি চিঙিটো লগালোঁ, অকণ হাততো লগাই দিওঁ। গোটেই মানে একদম ৰ'দত পুৰা টেনিং হৈ গৈছে। আৰু এইখিনি এতিয়া 15 মিনিটছ টাইম মানে শুকাবলৈ দিম, তাৰপিছত স্ক্ৰাবিং কৰিম, দেখাই আছোঁ বাৰু। আৰু সেয়া বাথৰুমত গৈ মুখ চুখ চাফা কৰি লওঁ বোলো, কাৰণ কিয় 15 মিনিট হৈ গৈছিলে মোৰ আৰু গোটেইখিনি শুকাই গৈছিলে। আৰু বেছি জোৰে জোৰে স্ক্ৰাব কৰিব নালাগে, কাৰণ কিয় ছাল বকলি গুচি যাব পাৰে। মোৰ আগতে এবাৰ হৈছে তেনেকুৱা, নাকত ছাল গুচি গৈছিলে, সেইকাৰণে লাহে লাহে স্ক্ৰাব কৰিলে হ'ল, এনেও লেতেৰাবোৰ গুচিয়ে যায়। আৰু যিহেতু এইটোতো টেনিঙৰ ফেচ পেক হয়, মানে ৰ'দত যিবোৰ জ্বলি যায় স্কিনবোৰ সেইবোৰৰ কাৰণে হয়, খুবেই ভাল ফেচ পেক। কফি ফেচ পেকটো এনেও ফেমাছ হয়, তো ঘৰতে থকা বস্তুখিনি দিয়ে বনাই ল'ব পাৰি। আৰু সঁচাকৈ বহুত গ্ল' আহে স্কিনত, এবাৰ ট্ৰাই দি চাব পাৰে বাৰু। তো এতিয়া মই গা চা ধুওঁ, গা ধুই উঠি আৰু ভালকৈ দেখাই আছোঁ, কাৰণ এতিয়াতো জাষ্ট মুখখন ধুইছোঁহে, মোচাও নাই, চবফালে লাগিও আছে। ভালকৈ গা ধুই লওঁ, বাট স্ক্ৰাবৰ কাম কৰিছে কাৰণ মোৰ হোৱাইট হেডছ বহুত থাকে, তো এতিয়া হোৱাইট হেডছবোৰ নাই। চ' আই লাভিং দিছ ফেচ পেক, চ' ভালে লাগিছে বাৰু লগাই পেলাই। মাহীৰ ৰিজাল্টছটো চাম, মাহীও বাথৰুমত সোমাইছে, মই বেলেগ এটা বাথৰুমত সোমাইছোঁ। তো এতিয়া গা ধুই উঠি বাকীখিনি দেখাই আছোঁ, মানে কি দেখাম আৰু, এয়াইতো হয়, ষ্টিল গা ধুই আকৌ ব্লগটো কণ্টিনিউ কৰি আছোঁ। এণ্ড ইয়েছ, গা পা ধুই আহিলোঁ আৰু দেখাই আছোঁ মোৰ স্কিন। এয়া চাওক, মই ফেচ পেকটো লগাই আগতেও পাইছিলোঁ, ৰিজাল্টছ পাইছিলোঁ, চ' শ্বেয়াৰ কৰিছোঁ। একচুৱেলি বহুত ভাল কাম কৰে, স্পেচিয়েলি ফৰ ডি টেন, মানে যিবোৰ ৰ'দত মানে ধৰক ক'লা পৰি যায় ন, ছানবাৰ্ণ হয়, সেইবোৰ কাৰণে বেছি কাম কৰে। চ' দিছ ইজ মাই স্কিন, এতিয়া লগাইছোঁ অকল ক্ৰীম, লাইক ফেচ ক্ৰীম যিটো ৰেগুলাৰ ইউজ কৰোঁ, ডে ক্ৰীম, ল'ৰিয়েলৰ হয়, তো সেইটো ক্ৰীম লগোৱা হৈছিলে। আৰু এয়া মাহীও গা চা ধুই আহিলে, দেখাওক এচাওক মাহীৰ স্কিন, মাহীৰ স্কিনটো ইমান গ্ল' কৰি আছে ন, ভাল লাগিছে।
তাকে এতিয়া বেছি দেরি নকৰোঁ, লাঞ্চ ৰেডি কৰোঁ যিহেতু অলৰেডি বহুত দেৰি হৈ গ'ল। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আমৰো লাঞ্চ কৰোঁ আমিও। তো ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি নতুন হয় ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ আহিছোঁ, আকৌ লগ পাম নতুন ভিডিঅ' লৈ, তেতিয়ালৈ বাই বাই।